এই মুহূৰ্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাক লৈ আহিছে ডাঙৰ খবৰ কোভিডৰ পৰিপ্ৰেক্ষিতত কিদৰে অনুষ্ঠিত কৰা হ'ব পৰীক্ষা সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰম্ভণিতে এটি অনুৰোধ যিসকল বন্ধু-বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা কিদৰে অনুষ্ঠিত হ'ব এই সম্পৰ্কত আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ বিগত বৰ্ষত কোভিডৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰা নহল আৰু ইয়াৰ ফলত বহু ছাত্ৰ-ছাত্ৰী মানসিকভাৱে ভাগি পৰিছিল সেয়েহে এইবাৰ পূৰ্বে সম্পূৰ্ণৰূপে সাজু হৈছে ৰাজ্যৰ শিক্ষা বিভাগ মেট্ৰিক তথা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে সেৱা বোৰ্ড আৰু সকলো ফালৰ পৰা সাজু হৈ আছে এক প্ৰকাৰে যদি কোভিডে হেঙাৰ হৈ থিয় নিদিয়ে তেন্তে নিশ্চিতভাৱে 15 মাৰ্চৰ পৰাই অনুষ্ঠিত হ'ব পৰীক্ষা আৰু এইবাৰ পৰীক্ষাত মুঠ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা হৈছে 432,884 গৰাকী ইপিনে কোভিডৰ পৰিপ্ৰেক্ষিতত এইবাৰ পৰীক্ষা কেন্দ্ৰৰ সংখ্যা বৃদ্ধি কৰা হৈছে পূৰ্বতকৈ 25টা নতুন পৰীক্ষা কেন্দ্ৰ সংযোজন কৰা হৈছে আৰু এইবাৰ সৰ্বমুঠ পৰীক্ষা কেন্দ্ৰৰ সংখ্যা হৈছে 903টাকৈ তাৰোপৰি পৰীক্ষাৰ মাজত যদি কোনো শিক্ষাৰ্থী কোভিডত আক্ৰান্ত হয় তেন্তে সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে অন্য কোঠাত বহি পৰীক্ষা দিয়াৰ বাবে ব্যৱস্থা কৰিছে ইপিনে উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাক লৈ আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে চূড়ান্ত কৰা হৈছে 100% পাঠ্যক্ৰমেৰে অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা আৰু এইবাৰ 215,022 গৰাকী শিক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব ছাত্ৰ সন্থাই সামাজিক দূৰত্ব বৰ্তাই ৰাখি স্বাস্থ্যসন্মতভাৱে পৰীক্ষা অনুষ্ঠিত কৰাৰ স্বাৰ্থত পৰীক্ষা কেন্দ্ৰৰ সংখ্যা বৃদ্ধিৰ বাবে আহ্বান জনাইছে